নিশিক্ষা অসমলে আপোনালোকক স্বাগতম জনাইছো। লাইক শেয়ার আৰু সাবস্ক্রাইব কৰি আমাক উৎসাহিত কৰি দিব। নমস্কাৰ, তোমালোকে বাৰু আমাৰ চাৰিকাষে থকা বিভিন্ন জীৱজন্তু, চৰাই চিৰিকটি, গছলতা ইত্যাদি পৰ্যবেক্ষণ কৰিছানে? আমি সেইবিলাকক দেখিলে আমি ক'ব পাৰোঁ যে এইবিলাক জীৱিত অৱস্থাত আছে। আৰু যদি যিকোনো এটা জীৱ জন্তু এতিয়া যদি শুই থাকে তেতিয়াহ'লে আমি সেই জীৱ জন্তুটো জীৱিত বুলি ক'ব পাৰিমনে? আমি নিশ্চয় পাৰিম, কাৰণ সিহঁতৰ কিছুমান শুই থকাৰ অৱস্থাতো কিছুমান প্ৰক্ৰিয়া, জীৱন প্ৰক্ৰিয়া চলি থাকে, যেনে শ্বসন প্ৰক্ৰিয়া ইত্যাদি। আমি জীৱ জন্তুবিলাক হওক বা আমিও শুই থকাৰ অৱস্থাতো আমি উশাহ নিশাহ লৈ থাকোঁ, ঠিক আছে? এতিয়া ঠিক তেনেদৰে গছ বনবিলাকো জীৱিত। এতিয়া জীৱন প্ৰক্ৰিয়া বুলি ক'লে আমি কি বুজোঁ? যিবিলাক প্ৰক্ৰিয়া অব্যাহত থাকিব লাগে এটা জীৱন ৰক্ষাৰ বাবে, সেইবিলাককে কোৱা হয় জীৱন প্ৰক্ৰিয়া, যেনে ৰেচন ক্ৰিয়া, শ্বসন ইত্যাদি, ঠিক আছে? বিভিন্ন জীৱন প্ৰক্ৰিয়া অব্যাহত থাকিবৰ বাবে আচলতে কি হৈ থাকে, আমাৰ বা যিকোনো প্ৰাণীৰ ভিতৰত আণৱিক চলাচল ঘটে। অণু পৰমাণু বিষয়ে তোমালোকে পঢ়িছা, সেইবিলাক প্ৰত্যেকৰ দেহতে যেতিয়া সেই আণৱিক চলাচলটো হৈ থাকে তেতিয়ালৈকে আমি সেই পাৰ্টিকুলাৰ জীৱটো জীৱিত বুলি আমি ক'ব পাৰোঁ। আৰু যদি সেই আণৱিক চলাচলটো বন্ধ হৈ যায় তেতিয়া আমি গম পাম যে সেইটো জীৱিত নহয়, ঠিক আছে? গতিকে আহাচোন আজি আমি এটা জীৱন প্ৰক্ৰিয়া পৰিপুষ্টিৰ বিষয়ে অলপ জানোচোন। এতিয়া সাধাৰণতে কিছুমান জীৱ জন্তুৰ ক্ষেত্ৰত কি দেখা যায়, সেইবিলাকে বাহিৰৰ উৎসৰ পৰা শক্তি, যিটো খাদ্য বুলি কোৱা হয় সেইটো আহৰণ কৰে। সেইটো আহৰণ কৰাৰ এটা প্ৰক্ৰিয়া থাকে, সেই প্ৰক্ৰিয়াটোকে কোৱা হয় পৰিপুষ্টি, ঠিক আছে? আজি আমি পৰিপুষ্টি কেনেধৰণেৰে হয়, ইয়াত কি হয়, বিভিন্ন প্ৰাণীবিলাকক কেনেধৰণেৰে পৰিপুষ্টি বা নিউট্ৰিশ্যন লাভ কৰে তাৰ বিষয়ে আজি আমি আলোচনা কৰিম। জীৱ জন্তুৰ দেহৰ বৃদ্ধি, বিকাশ, প্ৰটিন সংশ্লেষণ, যিটো প্ৰটিন চিন্থেচিছ বুলি কোৱা হয়, আৰু অন্যান্য ৰাসায়নিক উপাদানৰ বাবে দেহৰ বাহিৰৰ পৰা কিছুমান উপাদান সংগ্ৰহ কৰিব লাগে। এই উপাদানসমূহ হ'ল শক্তিৰ উৎস, যাক আমি খাদ্য হিচাপে গ্ৰহণ কৰোঁ। সকলো জীৱৰে শক্তি আৰু ইয়াৰ উপাদানৰ প্ৰয়োজনীয়তা একেই হয়, কিন্তু ইয়াৰ আহৰণ পদ্ধতি বেলেগ বেলেগ হয়। খাদ্য আহৰণৰ পদ্ধতিৰ ফলত বিভিন্ন জীৱ জন্তু বা উদ্ভিদবিলাকক আমি দুটা ভাগত পকাব পাৰোঁ। এই দুটা হৈছে, প্ৰথম ভাগটো হৈছে স্বপোষী বা অটোট্ৰফ। এতিয়া স্বপোষী জীৱ কোনবিলাকক কয়, যিবিলাক জীৱই সৰল অজৈৱিক উৎস যেনে কাৰ্বন ডাই অক্সাইড আৰু পানীৰ জৈৱ ৰাসায়নিক বিক্ৰিয়া ঘটাই খাদ্য আহৰণ কৰে, তেনেবিলাককে স্বপোষী বুলি কয়। এতিয়া স্বপোষী বা অটোট্ৰফ কোনবিলাক হয়, সেইটো হৈছে আমাৰ উদ্ভিদবিলাক, আৰু আনটো হৈছে পৰপোষী। যিবিলাক জীৱই জীয়াই থাকিবৰ বাবে প্ৰত্যক্ষ বা পৰোক্ষভাৱে স্বপোষী জীৱৰ ওপৰত নিৰ্ভৰশীল, তেনেধৰণৰ জীৱক পৰপোষী জীৱ বুলি কোৱা যায়। উদাহৰণস্বৰূপে ইয়াত তোমালোকে দেখিবলৈ পাইছা বিভিন্ন ধৰণৰ জীৱ জন্তু, এইবিলাক পৰপোষী জীৱ হিচাপে কোৱা যায়। বিভিন্ন পৰপোষী জীৱবিলাকে বেলেগ বেলেগ ধৰণেৰে পৰিপোষকবিলাক আহৰণ কৰে। গতিকে আমি চাওঁচোন আহা, প্ৰাণীবিলাকে জৈৱ খাদ্য পদাৰ্থ হিচাপে গ্ৰহণ কৰে, তেনেধৰণৰ খাদ্য আহৰণ পদ্ধতিক হলজৈৱিক পদ্ধতি বা হলজৈৱিক মোডক নিউট্ৰিশ্যন বুলি কোৱা হয়। ইয়াৰ পাঁচটা ভাগ আছে। প্ৰথমটো হৈছে ইনজেকশ্যন, যিটো মই ইংৰাজী কৈছোঁ, ইয়াৰ অৰ্থকেইটা মই তোমালোকক এতিয়া কৈ দিম। ইনজেকশ্যনটো হৈছে মানে খাদ্য আহৰণ গ্ৰাম্য, এতিয়া বাহিৰৰ পৰা যিকোনো খাদ্য যে আমি খাওঁ বা মুখত ভৰাওঁ সেইটোৱে হৈছে ইনজেকশ্যন। তাৰপিছত ডাইজেশ্যন, তাৰমানে কি, সৰলীকৰণ কৰা কিছুমান অনুঘটকৰ সহায়ত, যিটো কোৱা হয় উৎসেচক বা এনজাইম, সেইবিলাকৰ সহায়ত আমি খোৱা খাদ্যবিলাক সৰলীকৰণ কৰাটোকে কয় ডাইজেশ্যন। আমি এইবিলাকৰ বিষয়ে আমি ভালকে মোৰ পিছৰটো ভিডিঅ'ত, যেতিয়া আমি মানুহৰ যেতিয়া আমি পৰিপুষ্টি বা ডাইজেষ্টিভ চিষ্টেমৰ বিষয়ে পঢ়িম, তাত ভালদৰে আলোচনা কৰিম। তেতিয়া তোমালোকে জাষ্ট আইডিয়াটো হ'বৰ কাৰণে এইখিনি কৈছোঁ। পিছৰটো হৈছে, যেতিয়া সৰলীকৰণ হৈ গ'ল তেতিয়াহ'লে সেইখিনি বস্তু আমাৰ দেহলৈ সেইখিনি সৰল
খাদ্য বস্তু সমূহ শোষণ কৰি লবতে যে সেইটো কোৱা হয় এবজর্পশন ঠিক আছে তার পিছৰটো স্টেপ কি হয় পিছৰটো স্টেপত কোৱা হয় এসিমিলেশন এসিমিলেশন তাৰ মানে কি যিখিনি বস্তু সৰল যিখিনি পৰিপোষক যিখিনি আমাৰ তেজে শুহি লয় শোষণ কৰি লয় তাৰপিছত সেইখিনি আমাৰ গোটেই দেহৰ বিভিন্ন জীৱন প্ৰক্ৰিয়াখিনি চলি থাকিবৰ কাৰণে গোটেই আমাৰ বিভিন্ন দেহলে যে গুচি যায় সেইটোকে কোৱা হয় এসিমিলেশন তাৰপিছত লাষ্টৰটো কি কয় এইটো কোৱা হয় ইজেশ্যন ইজেশ্যনটো আচলতে কি হয় যেতিয়া যিখিনি যিখিনি খাদ্যবস্তু ভাল ধৰণে হজম নহ'লে সেইখিনি মানে আমাৰ দেহৰ পৰা বাহিৰ কৰিব লাগে সেই বাহিৰ পৰা ষ্টেপটো বা ষ্টেপটো কোৱা হয় ইজেশ্যন বুলি ঠিক আছে এই দ্বিতীয়টো প্ৰকাৰ হৈছে সহজীৱিতা বা চিম্বায়চিছ ইয়াত কি হয় ইয়াত কিছুমান জীৱ একেলগে একে ঠাইত বাস কৰে ইহঁতে পৰিপোষক আৰু আশ্ৰয়ৰ ভাগ একেলগে গ্ৰহণ কৰে ইয়াক সহজীৱী সম্বন্ধ বোলা হয় বা চিম্বায়টিক ৰিলেশ্যনশ্বিপ ইয়াত মানে কি হয় ইটোৱে আনটোৰ পৰা বেনিফিট পায় ইটোৱে আনটোৰ পৰা সহায় লাভ কৰে আৰু একেলগে থাকে যেনেকে লাইকেন লাইকেনো তোমালোকে দেখিছানে বাৰু এনেকুৱা গছবিলাকত তামোল গছ বা বেলেগ গছবিলাকত যে আমি যে দেখা পাওঁ অকণমান অকণমান গ্ৰে কালাৰৰ যিটো হয় সেইটোকে কোৱা হয় লাইকেন লাইকেনটো আচলতে কি হয় ভেঁকুৰ আৰু পত্ৰহৰিত থকা শেলাইৰ এক সহজীৱিতা এতিয়া কি হয় ভেঁকুৰে শেলাইক আশ্ৰয় পানী আৰু খনিজ লৱণ যোগান ধৰে আৰু ইয়াৰ পৰিৱৰ্তে শেলায়ে শালুক সংশ্লেষণৰ দ্বাৰা প্ৰস্তুত কৰা খাদ্য ভেঁকুৰক যোগান ধৰে তৃতীয়টো হৈছে মৃতজীৱীয় পৰিপুষ্টি বা ছেপ্ৰফাইটিক নিউট্ৰিশ্যন তোমালোকে কিছুমান যদি কাঠৰ টুকুৰা চুকুৰা যদি পানী পৰি থাকে বহুত দিন এটা জেগাত পৰি থাকে তাত কিছুমান কাঠফুলা হোৱা দেখা পোৱা নাই আৰু তোমালোকে গম পোৱা যে কাঠফুলা আমি খাওঁতেও ব্যৱহাৰ কৰোঁ খোৱাও হয় এয়া তোমালোকে ছবিটো দেখিবলৈ পাইছা সেইটো হৈছে খোৱা কাঠফুলা তাত কি হয় ইহঁতি যদি উদ্ভিদ হয় ইহঁতৰ কিন্তু পত্ৰ হৰিতকণা নাথাকে যাৰ বাবে শালুক সংশ্লেষণ কৰাটো সিহঁতৰ কাৰণে সম্ভৱ নহয় সেইকাৰণে সিহঁতক জীৱন ধাৰণ কৰিবৰ বাবে পৰিপোষকৰ দৰকাৰ হয় আৰু সেইবিলাকে যে এনেকুৱা মৃত অথবা গেলি পচি যোৱা বস্তুৰ পৰা দ্ৰৱণ হিচাপে পৰিপোষক শোষণ কৰে সেইবাবে ইহঁতক ইহঁতৰ পৰিপুষ্টি লোৱা পদ্ধতিটোক মৃতজীৱীয় পৰিপুষ্টি বোলা হয় আৰু সেই উদ্ভিদবিলাকক মৃতজীৱী বুলি কোৱা হয় ঠিক আছে যেনে ভেঁকুৰ বেক্টেৰিয়া ইত্যাদি চাৰি নম্বৰটো হৈছে পৰজীৱী বা পেৰাচাইট এতিয়া পেৰাচাইটিক মোড অফ নিউট্ৰিশ্যনত কি হয় তাত এতিয়া কিছুমান জীৱই অন্য প্ৰাণী বা উদ্ভিদৰ দেহৰ ওপৰত পৰজীৱীভাৱে বাস কৰে তাৰমানে সেই বেলেগ জন্তু বা উদ্ভিদৰ গাৰ পৰা আচলতে খাদ্য শোষণ কৰি জীয়াই থাকে তাৰ ফলত যাৰ দেহৰ পৰা খাদ্য শোষণ কৰে সিহঁতৰ আচলতে লোকচান হয় কিন্তু পৰজীৱীখিনিৰ লাভ হয় সেই তেনেবিলাকক কয় পৰজীৱী যেনে জোক বা কিছুমান পৰজীৱী কিছুমান উদ্ভিদো আছে যেনেকে মিষ্টিলটো বুলি আছে অসমীয়াত ৰঘুমলা বুলি কয় ঠিক আছে এতিয়া আমি চাওঁ আহা এমিবা যিটো এটা এককোষী জীৱ ঠিক আছে আমি এতিয়া মানুহ বা কুকুৰ এইবিলাক হৈছে বহুকোষী জীৱ যাৰ দেহটো বহুত কোষেৰে সৃষ্টি কৰা হৈছে কিন্তু এককোষী জীৱবিলাক থাকে সেইবিলাকৰ ভিতৰত এটা হৈছে এমিবা আৰু আছে পেৰামিচিয়াম এইবিলাক এতিয়া এমিবাই কেনেকৈ নিজক খাদ্য সংগ্ৰহ কৰে আমি চাওঁ আহা ইয়াত এমিবা এটা এনেকুৱা এটা অনুজীৱ বা এককোষী জীৱ যাৰ কোনো নিৰ্দিষ্ট তাৰ দেহটো এটা নিৰ্দিষ্ট গঠন বা আকাৰ নাইকিয়া সি নিজৰ দেহৰ গঠনটো সলনি কৰি থাকিব পাৰে ঠিক আছে এতিয়া যেতিয়া এটা খাদ্যবস্তুৰ ওচৰলৈ আহে তেতিয়া এমিবাটোৱে কি কৰে ইয়াৰ এনেকে এইবিলাকে গৈ পেলাই তাক আৱৰি ধৰিবলৈ চেষ্টা কৰে এইকেইটা কি হয় এইকেইটাক কুটপথ বুলি কয় ইংলিছত এইটো চিউডোপডিয়া বুলি কয় চিউডো মানে হৈছে ফলছ পডিয়া মানে হৈছে ফুট বা ভৰি ঠিক আছে কুটপথ বুলি কেলে কোৱা যায় এমিবাৰ কিন্তু ভৰি নাইকিয়া কিন্তু এইবিলাকে আচলতে কুটপথটো আচলতে ভৰি নিচিনাকে কাম কৰে আৰু সেই খাদ্য বস্তুটো সংগ্ৰহ কৰিবলৈ চেষ্টা কৰে খাদ্য বস্তুটো এনেদৰে
আবৰি লৈ পেলাই কি হয়, যেতিয়া খাদ্য বস্তুটো সোমাই যায় তেতিয়া খাদ্য ঋত্তিকা সৃষ্টি হয়। খাদ্য ঋত্তিকাত কি হয়, খাদ্য ঋত্তিকাত ইয়াৰ পৰা চাৰিওফালৰ পৰা এটা উৎসেচক নিৰ্গত হয়। উৎসেচকটো নিৰ্গত হ'লে কি হয়, যিটো এনজাইম বুলি কওঁ, সেই উৎসেচকটো সৰল খাদ্য ভাগ কোষ প্ৰখৰত বিলীন হৈ যায়, ঠিক আছে। তাৰপিছত কি হয়, তাৰপিছত সেইখিনি সৰল যিখিনি অপাচিতখিনি প্ৰান্তীয় স্থানলৈ গতি কৰে আৰু এই কোষৰ পৰা নিৰ্গত হৈ গুচি যায়। এনেধৰণেৰে হয় এমিবাই নিজৰ পৰিপুষ্টি এনেধৰণেৰে লাভ কৰে। আজিৰ পাঠটি ইমানতে অন্ত পৰি। তোমালোকে যদি কিবা নুবুজা কথা আছে তেতিয়াহ'লে কমেণ্ট বক্সত মোক জনাবলৈ নাপাহৰিবা। আৰু এই অংশখিনি তোমালোকে নিজৰ পাঠ্যপুথিত ভালদৰে পঢ়িবা, পঢ়িলেহে ভালকৈ বুজি পাবা। আৰু ইয়াৰ পিছৰটো ভিডিঅ'ত মই মানুহৰ পৰিপুষ্টিৰ বিষয়ে আলোচনা কৰিম, ঠিক আছে। আৰু তোমালোকে যদি আমাৰ চেনেল ই শিক্ষা অসমত যদি বাকীবিলাক বিষয়ৰ ক্লাছবিলাক পাব খোজা তেতিয়াহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব পাৰিবা। তেতিয়া তোমালোকে নতুন ক্লাছ আহিলে তোমালোকে গম পাই যাবা। আৰু যদি বুজি পালা তেতিয়াহ'লে লাইক আৰু শ্বেয়াৰ কৰিবা, তেতিয়া আমি উৎসাহিত হ'ম। ধন্যবাদ।